ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ প্ৰজেক্ট ৱৰ্ক প্ৰস্তুত কৰিব। যিহেতু এইবাৰ প্ৰজেক্ট ৱৰ্ক ইকনমিক্সৰ বাদেও পলিটিকেল ছায়েন্স, ছ'চিয়লজি আদি ছাবজেক্টতো আছে। গতিকে তোমালোকে যি ছাবজেক্টৰে প্ৰজেক্ট ৱৰ্ক প্ৰস্তুত নকৰা কিয় এই ভিডিঅ'টোৱে তোমালোকক সহায় কৰিব। এতিয়া বহুতো ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে প্ৰজেক্ট ৱৰ্কৰ সম্পৰ্কত বিভিন্ন ধৰণৰ কমেণ্ট দিছিলা যে প্ৰজেক্ট ৱৰ্ক কেনেকৈ প্ৰস্তুত কৰিবা বা বিভিন্ন টপিক তোমালোকে দিছিলা। সকলো টপিক যিহেতু আমি আলোচনা কৰিবলৈ অসুবিধা হয়, তোমালোকক যিবিলাক টপিক ইতিমধ্যে কলেজৰ পৰা দিয়া হৈছে সেই টপিকবিলাক বেছি উজু কৰি পেলাই তোমালোকে প্ৰজেক্টটো প্ৰস্তুত কৰিব পাৰিবা, যদিহে তোমালোকে সেই টপিকটোৰ ওপৰত এখন প্ৰশ্নাৱলী যুগুত কৰি লোৱা। প্ৰশ্নাৱলীখন যুগুত কৰি তোমালোকে প্ৰাইমেৰী ডাটাৰ সহায়ত প্ৰজেক্ট যদি প্ৰস্তুত কৰিবলৈ লোৱা তেতিয়াহ'লে তোমালোকৰ কাৰণে কথাটো বহুত উজু হৈ পৰিব। অৰ্থনীতি বিষয়ত যিহেতু তোমালোকে প্ৰশ্নাৱলী প্ৰস্তুত কৰি পেলাই প্ৰজেক্ট প্ৰস্তুত কৰিলে সেইটো বেছি বিজ্ঞানসন্মত হয়। ঠিক একেদৰে সমাজশাস্ত্ৰ বিষয়তো তোমালোকে ফিল্ড ষ্টাডি কৰি পেলাই প্ৰজেক্ট ৱৰ্কটো প্ৰস্তুত কৰিব পাৰা। অৱশ্যে ৰাজনীতি বিজ্ঞান বিষয়ৰ টপিকবিলাকত ফিল্ড ষ্টাডিৰ কথাটো অকণমান কম থাকে। প্ৰশ্নাৱলী এখন যদি প্ৰস্তুত কৰা আৰু সেই প্ৰশ্নাৱলীখন লৈ যদি তোমালোকে ফিল্ড ষ্টাডি কৰিবলৈ যোৱা, মানে ফিল্ডত ছাৰ্ভে কৰা, তেতিয়াহ'লে তোমালোকে খুব সহজে প্ৰজেক্টটো প্ৰস্তুত কৰিব পাৰিবা। যিহেতু প্ৰজেক্টটো এনেকুৱা হয় যে তাত তোমালোকে ছেকেণ্ডেৰী ডাটা মানে গৌণ তথ্য ব্যৱহাৰ কৰি কিছুমান কথা লিখিবই লাগিব। যদি তোমালোকৰ প্ৰাথমিক তথ্য থাকে তেতিয়া তোমালোকে তাক খুব সহজভাৱে মানে ষ্টেটিষ্টিকেল যিবিলাক টুলছ আছে, অৰ্থাৎ পৰিসাংখ্যিকীয় যিবিলাক আমাৰ আহিলা আছে অৰ্থনীতিত, সেই আহিলাবিলাক তোমালোকে প্ৰয়োগ কৰি পেলাই খুব সহজ প্ৰক্ৰিয়াৰে এটা প্ৰজেক্ট প্ৰস্তুত কৰিব পাৰা। প্ৰশ্নাৱলীখন তোমালোকে চোৱা। প্ৰথমতে প্ৰশ্নাৱলীখনৰ বিষয়বস্তু লৈ পেলাই তোমালোকে তাত প্ৰশ্ন সুধিবা, কিন্তু ইয়াত মই জেনেৰেল কিছুমান বিষয়বস্তু দিছোঁ যিবিলাক তোমালোকৰ বিষয় অনুসৰি সলাই ল'ব পাৰা, কিন্তু কিছুমান প্ৰশ্ন সকলো বিষয়ৰ বাবে একেই থাকিব। প্ৰথম প্ৰশ্ন হ'ল নাম, মানে মানুহজনৰ নাম কি, মানে যিটো পৰিয়ালত যাবা তাৰ মুৰব্বীৰ নাম লিখিবা। নেক্সট আহিলে তেওঁৰ বয়স, নেক্সট আহিলে ঠিকনা, কুৱেশ্যনটো হ'ল শিক্ষাগত অৰ্হতা। এতিয়া চোৱা, এখন প্ৰশ্নাৱলী তেতিয়াই খুব সহজ হয়, মানে ছাৰ্ভেটো কৰিবলৈ খুব সহজ হয় ছাত্ৰ ছাত্ৰীসকলৰ বাবে, যেতিয়া সেই প্ৰশ্নাৱলীখন তোমালোকে শুদ্ধভাৱে আৰু খুব সহজকৈ প্ৰস্তুত কৰিবা। আৰু যিসকলে উত্তৰ দিব মানে সেইসকলেও যাতে সহজ পায়, বিষয়বস্তুটো যাতে তেওঁ উত্তৰ দি পেলাই অসুবিধা অনুভৱ নকৰে। মানে সেইটো কাৰণে প্ৰশ্নবোৰ এনেকুৱা হ'ব লাগে, চুটি হ'ব লাগে আৰু স্পষ্ট হ'ব লাগে, যাতে তুমি যাক প্ৰশ্ন সুধিবা তেওঁ খুব সহজভাৱে হয় বা নহয় এটা বা দুটা শব্দত উত্তৰ দিব পাৰে। এতিয়া শিক্ষাগত অৰ্হতা কিবা তোমালোকে অষ্টম, দশম, দ্বাদশ, স্নাতক বা স্নাতকোত্তৰ এনেকৈ গোটেইকেইটা অপশ্যন ভৰাই দিবা। এতিয়া চোৱা, এই গোটেই অপশ্যনকেইটাৰ যেতিয়া তোমালোকে ৰিজাল্ট পাবা তেতিয়া তোমালোকে এই কথাটো গম পাবা যে তুমি যিটো অঞ্চলত ছাৰ্ভে কৰিবলৈ গৈছা সেই অঞ্চলটোত শিক্ষিতৰ হাৰটো তুমি উলিয়াব পাৰিবা। মানে তেতিয়া তোমালোকে সেই অঞ্চলটোৰ শৈক্ষিক অৰ্হতা সম্পৰ্কত এখন চাৰ্ট দিব পাৰিবা বা কমেণ্ট কৰিব পাৰিবা যে দশম শ্ৰেণী উত্তীৰ্ণ ইমানখিনি আছে, দ্বাদশ ইমান আছে বা উচ্চ শিক্ষিতৰ হাৰ ইমান, সেইটো তোমালোকে উলিয়াই দেখুৱাব পাৰিবা। সেইটো কাৰণে শিক্ষাগত অৰ্হতাটো তোমালোকে ইয়াত তেনেকৈ ল'বা। নেক্সট আহিলে কাৰিকৰী শিক্ষা। এতিয়া চোৱা, কাৰিকৰী শিক্ষাৰ ক্ষেত্ৰত তোমালোকে এইটো কাৰণে সুধিবা যে কাৰোবাৰ টেকনিকেল কিবা এডুকেশ্যন আছে নেকি, যিহেতু আজিকালি কাৰিকৰী শিক্ষাটো বহুত গুৰুত্বপূৰ্ণ হয়। গতিকে কাৰিকৰী শিক্ষাৰে শিক্ষিত হোৱাৰ পাছতো সেই অঞ্চলটোত যদি ধৰি লোৱা নিয়োগৰ সমস্যা আছে, মানে বহুত নিবনুৱা তোমালোকে পোৱা ছাৰ্ভেটোত, তেতিয়াহ'লে তোমালোকে কমেণ্ট কৰিব পাৰিবা নেক্সট যে ইয়াত কি হৈছে, ইমানখিনি কাৰিকৰী অৰ্হতা থকা পাছতো এওঁলোকে কোনো ধৰণৰ নিযুক্তি লাভ কৰা নাই, মানে ইমান পাৰ্চেণ্টেজে লাভ কৰা নাই, সেইটো তোমালোকে উলিয়াব পাৰিবা নিয়োগৰ সমস্যাৰ ওপৰত যদি আলোচনা কৰা। গতিকে কাৰিকৰী শিক্ষা আছে নাই সেইটো দিলা। নেক্সট লিংগ, পুৰুষ মহিলা, সেইটোতো লাগিবই যে পুৰুষৰ সংখ্যা ইমান আছে, মহিলাৰ সংখ্যা ইমান আছে, পাৰ্চেণ্টেজ উলিয়াই দেখুৱাব পাৰিবা। তেনেকৈ বৈবাহিক স্থিতি, বিবাহিত অবিবাহিত, এইবিলাকত জাষ্ট টিক মাৰ্ক দিলেই হ'ব। নেক্সট আহিলে বৃত্তি। বৃত্তি কি, ব্যৱসায় কৰি উপাৰ্জন কৰে নে চাকৰি কৰে নে অন্যান্য, তেওঁলোকে কি কৰি পেলাই উপাৰ্জন কৰে, এইটো যথেষ্ট গুৰুত্বপূৰ্ণ হয়। গতিকে তোমালোকে এইটো দিবই লাগিব। নেক্সট আহিলে পৰিয়ালৰ সদস্য সংখ্যা। এতিয়া পৰিয়ালত কিমান মানুহ আছে, 1ৰ পৰা 3জন, 4ৰ পৰা 6জন, 6জনতকৈ অধিক, এনেকৈ তোমালোকে দিবা যাতে টিক মাৰ্ক দিব পাৰা। এতিয়া এই যিটো কলম, এইটোৰ পৰাও তোমালোকে পিছত কমেণ্ট কৰিব পাৰিবা যে আমি ইমানজন মানুহৰ বোলে 100জন মানুহৰ আমি ছাৰ্ভে কৰিছিলোঁ আৰু 100জন মানুহৰ ভিতৰত পৰিয়ালৰ সদস্যৰ সংখ্যা প্ৰায়বিলাকৰ ঘৰত কি হৈছে 4ৰ পৰা 5জনৰ ওপৰত বা 5জনৰ ভিতৰত।
তোমালোকে সেই পাৰ্চেণ্টেজটো যেতিয়া তোমালোকে উলিয়াবা সি এইটো কথা তোমালোকক বুজাই দিব যে আমাৰ যিবিলাক পৰিয়াল মানে তুমি যিটো অঞ্চলত ছাৰ্ভে কৰিছা সেই অঞ্চলটোত জনসংখ্যাৰ হাৰ ইমান বেছিও নহয়, যিহেতু ঘৰে প্ৰতি কি হৈছে একক পৰিয়াল সেই কথাটো গম পাবা, আৰু ঘৰে প্ৰতি এটা বা দুটা সন্তান সেইটো গম পাবা, বা তাতকৈ বেছি এটচেট্ৰা এনেকুৱা ধৰণৰ কমেণ্ট কৰিব পাৰিবা। নেক্সট আহিলে পৰিয়ালত শিশু আৰু প্ৰাপ্তবয়স্কৰ সংখ্যা। এতিয়া শিশু বুলিলে তোমালোকে 18 বছৰ তলত ধৰিব পাৰা, তোমালোকৰ সুবিধাৰ কাৰণে শিশুত তোমালোকে 18 বছৰ তলৰখিনি ধৰিলা আৰু প্ৰাপ্তবয়স্কৰ 18 বছৰ ওপৰৰখিনি ধৰিলা। নেক্সট চোৱা MGNৰেগাৰ নাম শুনিছেনে? এতিয়া যদি তোমালোকে MGNৰেগাৰ যদি তোমালোকে নিবনুৱা সমস্যাৰ ওপৰত আলোচনা কৰিব খুজিছা যেনিবা, যে নিবনুৱা সমস্যা সমাধানত MGNৰেগা আঁচনিৰ ভূমিকা সেই সম্পৰ্কে যেনিবা তোমালোকে ছাৰ্ভে কৰিছা, তেতিয়া তোমালোকে এই প্ৰশ্নকেইটা তাত সুধিব পাৰা যে MGNৰেগাৰ নাম শুনিছেনে নাই, অৰ্থাৎ মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি যিখন এক্ট, সেই এক্টখনৰ নাম আপোনালোকে শুনিছেনে নাই? শুনিছোঁ নাই শুনা, তেতিয়া সেইটো তোমালোকে গম পাবা। নেক্সট আহিলে আপোনাৰ জব কাৰ্ড আছেনে নাই। এতিয়া চোৱা 100 দিনৰ জব গেৰাণ্টেড হয় এই MGNৰেগা আঁচনিখন। এই আঁচনিখনৰ সুবিধা সেই অঞ্চলৰ মানুহে পাইছেনে নাই, মানে জব কাৰ্ড যিহেতু তেওঁলোকে পাব লাগিব, জব কাৰ্ডৰ জৰিয়তে কামৰ সুবিধা পাব, গতিকে তেওঁলোকে জব কাৰ্ড পাইছেনে নাই সেইটো এটা গুৰুত্বপূৰ্ণ। এতিয়া তোমালোকে পিছত কমেণ্টত লিখিব পাৰিবা যে জব কাৰ্ড ইমান পাৰ্চেণ্টেজে পাইছে কিন্তু ইমান পাৰ্চেণ্টেজে পোৱা নাই, সেইটো উলিয়াব পাৰিবা। ঠিক আছে, নেক্সট আহিলে জব কাৰ্ডৰ পৰা মজুৰি কেনেকৈ পায়। এতিয়া চোৱা জব কাৰ্ডৰ পৰা সাধাৰণতে সাপ্তাহিক মজুৰি দিয়ে, কিন্তু কিছুমান অঞ্চলত পষেকত হ'ব পাৰে, ক'ৰবাত ধৰি লোৱা হেমাহিৰ বাবে মাহেকীয়াকৈও দি দিব পাৰে। যি কি নহওক সেইকাৰণে এইবোৰ কৰিবলৈ যোৱাৰ আগত আঁচনিসমূহৰ সম্পৰ্কত কিন্তু অকণ ভালকৈ পঢ়িও ল'ব লাগে, যিহেতু তোমালোকক বিভিন্নজনে বিভিন্ন প্ৰশ্ন সুধিব পাৰে। নেক্সট আহিলে জব কাৰ্ডৰ পৰা পোৱা মজুৰি কিমান। এতিয়া মজুৰি কিমান, 230 টকা নে 238 টকা বা 240 এনেকৈ অপশ্যন দি দিবা। আহিলে সময়মতে মজুৰি পায়নে পায় নাপায়। নেক্সট আহিলে 100 দিনৰ কৰ্মদিনৰ নিশ্চিতি বছৰত আপুনি পাইছেনে, অৰ্থাৎ যিসকলৰ জব কাৰ্ড আছে মানে MGNৰেগাই নিবনুৱাসকলক 100 দিনৰ জব গেৰাণ্টি দিয়ে, মানে 100 দিন তেওঁলোকে মজুৰি পাবই তাৰমানে। এতিয়া সেই মজুৰি তেওঁলোকে 100 দিন এবছৰত পাইছেনে নাই, পাইছোঁ বা নাই পোৱা। এটা নেক্সট দিবা আপোনাৰ মাহিলী উপাৰ্জন কিমান। এতিয়া তেওঁ যিহেতু জব কাৰ্ড হোল্ডাৰ হ'লে তেওঁ উপাৰ্জন মাহিলী কিমান হ'ব পাৰে, বা তেওঁ অন্য চাকৰি কৰিলে বা যিয়ে নহওক সেই মাহিলী উপাৰ্জনটোৱে সেই অঞ্চলটোত কিমানখিনি দুখীয়া ব্যক্তি আছে বা কিমান তাতকৈ মধ্যবিত্ত আছে সেইখিনি তোমালোকে কালেক্ট কৰিব পাৰিবা। নেক্সট দিবা আপোনাৰ পৰিয়ালত জব কাৰ্ডৰ সংখ্যা কিমান। এতিয়া প্ৰতিটো পৰিয়ালত আচলতে জব কাৰ্ড এখনহে থাকে, কিন্তু কিছুমান পৰিয়ালত দুখন যদি কেনেবাকৈ আছে তেতিয়া তোমালোকে সেইটো জানিব পাৰিবা। নেক্সট আহিলে কি চৰকাৰী আঁচনিৰ সুবিধা লাভ কৰিছে। এতিয়া চোৱা এই যিটো প্ৰশ্ন, এই প্ৰশ্নটোৰ দ্বাৰা তোমালোকে এটা প্ৰজেক্টেই প্ৰস্তুত কৰিব পাৰা, মানে দৰিদ্ৰতা দূৰীকৰণৰ বাবে চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰিছে। এতিয়া সেই আঁচনিবিলাক সেই ব্যক্তিসকলে কি আঁচনি লাভ কৰিছে, মানে চৰকাৰে যিখিনি আঁচনি লৈছে সেই আঁচনিবিলাকে দৰিদ্ৰসকলক ঢুকি পাইছেগৈ নে নাই, কিমান পাৰ্চেণ্টক পাইছে, কিমান পাৰ্চেণ্টেজে পোৱা নাই, মহিলা কিমানে পাইছে, পুৰুষে কিমানে পাইছে, এটচেট্ৰা গোটেই তথ্যখিনি তোমালোকে এই কলমটোৰ পৰাই উলিয়াব পাৰা। গতিকে ইয়াত তোমালোকে বিভিন্ন আঁচনি দিবা যিখিনি তোমালোকে জানা। ইতিমধ্যে অৰুণোদয় আমাৰ অসমত এখন আঁচনি, অৰুণোদয় নাম দিলা, বৃদ্ধ পেঞ্চন, নেক্সট নিৰাময় আঁচনি দিব পাৰা। নেক্সট প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা, নেক্সট আহিলে প্ৰধানমন্ত্ৰী আৱাস যোজনা, অৰুন্ধতী স্বৰ্ণ আঁচনি, জল জীৱন মিছন আৰু কিছুমান আঁচনি আছে। গতিকে বিভিন্ন আঁচনি তোমালোকে ইয়াত নাম ভৰ্তি কৰিব পাৰা। এতিয়া ইয়াতে কোনখন আঁচনিৰ সৰ্বাধিক সুবিধা দৰিদ্ৰ লোকসকলে লাভ কৰিছে সেই কথাটো তোমালোকে কমেণ্ট কৰিব পাৰিবা, লগতে পাৰ্চেণ্টেজ উলিয়াব পাৰিবা, পাইচিত্ৰৰ সহায়ত দেখুৱাব পাৰিবা বা দণ্ডচিত্ৰৰ সহায়ত দেখুৱাব পাৰা বিভিন্ন আঁচনি। এতিয়া আঁচনিবিলাকৰ নাম দিলা, দি পেলাই তোমালোকে বোলে অৰুণোদয় আঁচনি ধৰি লোৱা যেনিবা 100জন তোমালোকে ছাৰ্ভে কৰিছা, 100জনৰ ভিতৰত অৰুণোদয় আঁচনি যেনিবা লাভ কৰা ব্যক্তিৰ সংখ্যা 80জন, বৃদ্ধ পেঞ্চন আঁচনি বোলে 40জনেহে পাইছে, নিৰাময় আঁচনি বোলে নহয় একদম 99 পাইছে, প্ৰধানমন্ত্ৰী আৱাস যোজনা বোলে 89 পাইছে। তেনেকৈ তোমালোকে ডাটাখিনি উলিয়াই ল'লা। সেই ডাটাখিনি তোমালোকে কি কৰিব পাৰিবা, দণ্ডচিত্ৰৰ সহায়ত প্ৰজেক্টটোত দেখুৱাব পাৰিবা। নেক্সট আহিলে আপোনাৰ পৰিয়ালৰ ৰেচন কাৰ্ড আছেনে নাই। ৰেচন কাৰ্ড চৰকাৰে যিহেতু যিসকল BPL শ্ৰেণীৰ লোক তেওঁলোকক দিবলৈ সকলোকে চেষ্টা কৰি আছে। এতিয়া কিমানে প্ৰকৃততে পাইছে কিমানে নাই পোৱা সেইটো তোমালোকে পাৰ্চেণ্টেজ উলিয়াই দেখুৱাব পাৰিবা। নেক্সট আহিলে আপোনাৰ পৰিয়ালত অটল অমৃত কাৰ্ড আছেনে নাই। এতিয়া অটল অমৃত কাৰ্ড তোমালোকে জানা 5 লাখ টকাৰ সুবিধা যিহেতু চৰকাৰী সুবিধা প্ৰদান কৰা হয় যিকোনো অসুখৰ বাবে। এতিয়া এই অটল অমৃত কাৰ্ড আছেনে নাই তোমালোকে সেইখিনি আছে নাই কমেণ্ট কৰিব পাৰিবা। নেক্সট চৰকাৰী আঁচনিসমূহ লৈ আপুনি সুখী নে অসুখী। নেক্সট জব কাৰ্ডৰ পৰা পোৱা আয়েৰে আপুনি সন্তুষ্ট নে। নেক্সট মাহিলী সঞ্চয় কৰেনে। নেক্সট আহিলে মন্তব্য। এতিয়া
প্ৰতিটো প্ৰশ্নৰ উত্তৰৰ সাপেক্ষে তোমালোকে ডাটা যিহেতু পাবা ডাটাবিলাকৰ পৰা তোমালোকে গড় ভেলু উলিয়াব পাৰা, পাৰ্চেণ্টেজ উলিয়াব পাৰা বা পাইচিত্ৰ আঁকি দেখুৱাব পাৰা, দণ্ডচিত্ৰ আঁকি দেখুৱাব পাৰা। মুঠৰ ওপৰত যিসকল অৰ্থনীতি বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী তেওঁলোকৰ বাবে প্ৰজেক্ট প্ৰস্তুত কৰাটো বহুত সহজ হয়। তোমালোকৰ ষ্টেটিষ্টিক্সত এই গোটেই বিষয়খিনি আছে, গতিকে তাৰ যিকোনো টুলছ ব্যৱহাৰ কৰি তোমালোকে এই ডাটাখিনি এনালাইচিছ কৰি যদি প্ৰজেক্টটো প্ৰস্তুত কৰা তেতিয়াহ'লে তোমাৰ প্ৰজেক্টটোত 20 মাৰ্কছ তুমি বিনা দ্বিধাই পাবলৈ সক্ষম হ'বা। অৱশ্যে এইটো ঠিক যে যিটো প্ৰজেক্ট তুমি প্ৰস্তুত কৰিবা সেই প্ৰজেক্টটোত তোমাক হোল 20 মাৰ্কছ নিদিয়ে, যিহেতু তোমাৰ ভাইভা থাকিব, তাৰপাছতে তোমাৰ প্ৰেজেণ্টেশ্যন থাকিব, সেইখিনিতো মাৰ্কছ আছে। মাৰ্ক ছিষ্টেমটো কেনেকুৱা মই বাৰু আকৌ তোমালোকক আলোচনা কৰি দেখুৱাম, কিন্তু তোমালোকে প্ৰজেক্টটো ইজিকৈ প্ৰস্তুত কৰিব পাৰিবা। ছ'চিয়লজি ষ্টুডেণ্টেই হওক বা পলিটিকেল ছায়েন্সৰ ষ্টুডেণ্টেও ছাবজেক্ট লৈ বিষয় লৈ তোমালোকে এই কুৱেশ্যনাৰীখন বেলেগ ধৰণে বনাই ল'বা আৰু তোমালোকে তেতিয়া কি হয় সহজে কোনোবাই যদি ষ্টেটিষ্টিকেল টুলছ ব্যৱহাৰ কৰিব নোৱাৰা ন' প্ৰব্লেম, কিন্তু অৰ্থনীতি ছাত্ৰ ছাত্ৰীসকলৰ কথা কোৱা নাই, অন্য ছাবজেক্টৰ ছাত্ৰ ছাত্ৰীসকলে ষ্টেটিষ্টিক্সৰ টুলছ ব্যৱহাৰ কৰিব নোৱাৰা তেতিয়া তোমালোকে সহজ ভাষাটো সেই কথাখিনি লিখি পেলাই এটা প্ৰজেক্ট প্ৰস্তুত কৰিব পাৰা। গতিকে প্ৰথমে তোমালোকে এখন সেইকাৰণে কুৱেশ্যনাৰী বনাই লোৱা, খুব উজুকৈ তোমালোকে প্ৰজেক্টটো প্ৰস্তুত কৰিব পাৰিবা। আজি ভিডিঅ'টোত আমি তোমালোকক এইখিনি কথা জনালোঁ। যদি প্ৰজেক্ট প্ৰস্তুত কৰিব বিচাৰা তেতিয়াহ'লে তোমালোকে প্ৰাথমিক তথ্যৰ সহায়ত প্ৰজেক্ট এটা প্ৰস্তুত কৰা, যিটোৱে ভৱিষ্যতে তোমালোকক কেনেকৈ ছেমিনাৰ প্ৰস্তুত কৰিব লাগে, কেনেকৈ ফিল্ড ষ্টাডি কৰিব লাগে এটচেট্ৰা সকলো কথাৰে এক সম্যক ধাৰণা তোমালোকে লাভ কৰিব পাৰিবা। আজি ভিডিঅ'টোত এইখিনিয়ে তোমালোকৰ বাবে আগবঢ়াইছোঁ। আজিলৈ ইমানেই, ধন্যবাদ।